এইবিলাক পকা আম ন? পকা আমৰ বনাবা? গাইজ চাই থাকিব, পিঁয়াজে পকা আমৰ কিবা এটা মিঠাই বনাব। দাদাই কি ধুনীয়া আম কাটিছে দেখিছা? তোমাতকৈ ধুনীয়াকৈ কাটিছে। পটাপট কাটিছে। নাব্বা পিঁয়াজতকৈ ভালকৈ পাৰা ন কাটিব? এই পিঁয়াজতকৈ বঢ়িয়া কৰি কাটিছো। দিয়া এতিয়া এইখিনি কি কৰিব লাগে কৰা। আমটো ধুনীয়া মিঠা আম, কিন্তু মিঠা আমৰ মিঠাইটো বেছি ভাল হয়, সেইটো কাৰণে আমি বনাই আছোঁ। ইমান ধুনীয়া এতিয়া আমখিনি গুড়া কৰি ল'ব লাগিব। এয়া আমখিনি ধুনীয়াকৈ মিক্সিত গুড়া কৰি লোৱা হ'ল। তাৰপিছত কেৰাহীখন পাতি দিলোঁ। ইয়াতে অকণমান ঘি লগতে ড্ৰাই ফ্ৰুটছ এইখিনি অকণমান ৰ'ষ্ট কৰি ল'ব লাগিব। হৈ গ'ল, এইখিনি উঠাই ল'ম। তাৰপিছত বাকীখিনি দেখাই আছোঁ ৰ'ব। এয়া হৈছে নাৰিকলৰ পাউডাৰ, এইটো কিনিব পায় পেকেট, বহুত ইজি হয়। ইয়াতে এতিয়া দিছোঁ কনডেন্স মিল্ক। ইয়াতে দিছোঁ ফ্ৰেণ্ডছ এতিয়া ইয়াৰ গুড়া কৰি থোৱা আমখিনি। এতিয়া এইখিনি গোটেইখিনি ধুনীয়াকৈ মিক্স কৰি পানীটো শুকাই ল'ব লাগিব, একদম ড্ৰাই কৰি ল'ব লাগিব ফ্ৰেণ্ডছ। ইয়াতে দিছোঁ মই আমুল পাউডাৰ, গাখীৰটো দিছোঁ, পাউডাৰটো দিছোঁ ড্ৰাই হ'বৰ কাৰণে, লগত মিঠাটো আহিব, টেষ্টিও হ'ব। ইয়াতে দিছোঁ অকণমান ড্ৰাই কৰি থোৱা বাদামখিনি দিছোঁ। ইলাচি পাউডাৰ লগত বাদাম অলপ দিলোঁ, গোন্ধটো ভাল লাগিব। ৰেডি হৈ গ'ল গাইজ, দেখিছেনে ইমান ধুনীয়া হৈছে। এতিয়া এইখিনি লাড্ডু বনাব লাগিব। এতিয়া এইখিনি এটা এটা কৰি আমি গোল গোল কৰি এনেকুৱা ৰাখিম। ফ্ৰেণ্ডছ ইয়াতে এতিয়া মই দিলোঁ ওপৰত বাদাম, অকণমান যে ৰাখি দিছিলোঁ সেইখিনি বাদাম ওপৰত দিলোঁ, লগত কেচাৰ দিলোঁ, ডেক'ৰেশ্যন কৰি দিলোঁ অকণমান। দেখিছেনে ধুনীয়া হৈছে, খাবলৈ বহুত টেষ্টি। এবাৰ বনাই খাই চাব পকা আমৰ। ভিডিঅ'টো কেনেকুৱা লাগিছে লাইক কমেণ্ট কৰিব। আজিলৈ ইমানেই, থেংক ইউ।